নমস্কাৰ সকলোকে স্বাগতম জনাইছো আকৌ এটা নতুন ভিডিঅলৈ। আজি আমি গণিতৰ সৰলীকৰণ অৰ্থাৎ বদমাছৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো। তো বদমাছ মানে কি আজি আমি সেই কথাটো আজি শিকিম। তো বদমাছ মানে কি? এটা আমাৰ বি মানে কি বুজায়? বি মানে আমাৰ বুজায় ব্ৰেকেটছ মানে বন্ধনী। তাৰ পিছত আমাৰ অ মানে বুজায় অ মানে হৈছে অৰ্ডাৰছ। তাৰপিছত আমাৰ ডি মানে হৈছে ডিভিজন বা হৰণ। তাৰপিছত আমাৰ এম মানে হৈছে মাল্টিপ্লিকেশ্যন মানে পূৰণ। তাৰপিছত এ মানে আমাৰ হৈছে এডিশ্যন অৰ্থাৎ যোগ। আৰু এছ মানে হৈছে সাবট্ৰেকশ্যন অৰ্থাৎ বিয়োগ। ব্ৰেকেটছ বুলি ক'লে আমাৰ বাৰ ব্ৰেকেটছ প্ৰথম বন্ধনী, তাৰপিছত আমাৰ দ্বিতীয় বন্ধনী, তাৰপিছত আমাৰ আহে তৃতীয় বন্ধনী। এইটো আমাৰ ভেনুকুলাম বা বাৰ বন্ধনী বুলিও কোৱা হয়। তাৰপিছত এইটো হৈছে আমাৰ প্ৰথম বন্ধনী, তাৰপিছত দ্বিতীয় বন্ধনী আৰু শেষত তৃতীয় বন্ধনী। তাৰপিছত আমাৰ আহে অৰ্ডাৰ, যেনেকুৱা ইংৰাজীত লিখিলে হ'ব অফ আৰু অসমীয়াত এনেকৈ থাকে অন্ত্যেষ্টিয় ৰ। নাইবা আমাৰ থাকিব পাৰে কিছুমান যেনেকৈ ৰুট অভাৰ, তাৰপিছত স্কোৱাৰ, বৰ্গ থাকিব পাৰে। এতিয়া আহিল ডিভিজন। ডিভিজন মানে হৈছে হৰণ, এইটো আমাৰ হৰণ। তাৰপিছত আমি কৰিম মাল্টিপ্লিকেশ্যন অৰ্থাৎ পূৰণ, আৰু তাৰপিছত যোগ, তাৰপিছত আমাৰ হ'ব শেষত আটাইতকৈ শেষত আমাৰ হ'ব বিয়োগ। এই অৰ্ডাৰত আমি অংকবিলাক সৰলীকৃত কৰিম। এতিয়া আমি কিছুমান উদাহৰণ লৈছো। প্ৰথমতে আমি এটা প্ৰশ্ন লৈছো 12 পূৰণ 8 হৰণ 4 বিয়োগ 5। গতিকে আমি এই অৰ্ডাৰটোৰ মতে আমি অংকটো সৰল কৰিম। তো আমাৰ ফাৰ্ষ্ট কি থাকিলে ব্ৰেকেটছ। ব্ৰেকেটৰ আমাৰ প্ৰথম কাম বাৰ বন্ধনী থাকে, তাৰপিছত প্ৰথম, দ্বিতীয়, তাৰপিছত তৃতীয়। তাৰপিছত আহে আমাৰ অৰ্ডাৰ, ডিভিজন, তাৰপিছত মাল্টিপ্লিকেশ্যন, এডিশ্যন, সাবট্ৰেকশ্যন। আমি ইয়াতে চাম আমাৰ ইয়াতে কি কি আছে। মাল্টিপ্লিকেশ্যন আছে, ডিভিজন আছে আৰু সাবট্ৰেকশ্যন আছে, অৰ্থাৎ পূৰণ, হৰণ আৰু বিয়োগ। গতিকে যিহেতু আমাৰ ইয়াতে বন্ধনী আৰু অৰ্ডাৰ নাই, গতিকে আমি এইকেইটা নিয়ম আমি চাব লাগিব। তো প্ৰথমতে আমাৰ হৰণটো আহিব ইয়াৰ ক্ষেত্ৰত, গতিকে আমি ইয়াতে প্ৰথমতে হৰণটো কৰি ল'ম। 4ৰে 8ক ডিভাইড কৰিলে কিমান হ'ব? 2 বাদ যায়, 2 হ'ব -5। এতিয়া আমাৰ অৰ্ডাৰ মতে হ'ব পূৰণ, গতিকে আমি এতিয়া পূৰণ কৰিম। দেখোন আমাৰ 24, এইটো -5, এইটো মাইনাছ কৰিলে আমাৰ কিমান হ'ব? 19। গতিকে আমাৰ এনচাৰ হৈ গ'ল 19। এতিয়া আহিছোঁ আন এটা কুৱেশ্যনলৈ। ইয়াতে কি আছে 5 × 2 প্লাছ ব্ৰেকেটছ 4 প্লাছ 5 - 1, এটা আমাৰ ভেনুকুলাম অৰ্থাৎ বাৰ ব্ৰেকেটছ আছে। গতিকে আমাৰ অৰ্ডাৰৰ মতে আমাৰ এইটো ভেনুকুলাম অৰ্থাৎ বাৰ ব্ৰেকেটৰ প্ৰথমতে কাম, গতিকে আমি এইটো আমি প্ৰথমতে কৰিব লাগিব। তো আমাৰ কি হ'ব ইয়াতে 5 × 2 প্লাছ ব্ৰেকেট 4 প্লাছ, গতিকে আমাৰ প্ৰথম কাম কি হৈছে এইটো বিয়োগ কৰা, যিহেতু আমাৰ ইয়াতে বাৰ ব্ৰেকেট আছে। গতিকে 5ৰ পৰা 1 গ'লে আমাৰ কিমান হয়? 4। আমি ব্ৰেকেটটো ক্লজ কৰিলোঁ। এতিয়া আমি এইটো 5 × 2 প্লাছ, এতিয়া আমাৰ প্ৰথম বন্ধনীৰ কাম আহি গ'ল, গতিকে আমি ইয়াতে প্ৰথম বন্ধনীৰ ভিতৰত থকাখিনি আমি এতিয়া এইটো কৰিম। 4 + 4 মানে আমাৰ কিমান হয়? 8। আমাৰ এইখিনি হৈ গ'ল। এতিয়া আমাৰ ইয়াতে কি আছে? এইটো পূৰণ হৈ আছে, গতিকে যোগৰ আগতে আমি পূৰণটো কৰিব লাগিব। গতিকে আমি এইটো পূৰণ কৰিম। 5 × 10 + 8 = 18 বা 18। এইটো হ'ব আমাৰ এনচাৰ। এতিয়া আহিছোঁ আন এটা উদাহৰণ লৈ। ইয়াতে কুৱেশ্যনটো কি দিয়া আছে? 57 মাইনাছ তৃতীয় ব্ৰেকেট, 18 মাইনাছ দ্বিতীয় ব্ৰেকেট, 48 ডিভাইড ফাৰ্ষ্ট ব্ৰেকেট, 19 + 4 × 3 - 15 ব্ৰেকেট ক্লজ। গতিকে প্ৰথমতে আমাৰ কাম হৈছে কি ব্ৰেকেটছ। ব্ৰেকেটৰ প্ৰথম বন্ধনী, দ্বিতীয় বন্ধনী, তৃতীয় বন্ধনী। ইয়াতে আমাৰ যিহেতু প্ৰথম বন্ধনী আছে, গতিকে এইটোৰ কাম আমি প্ৰথমতে কৰি ল'ম। 57 - 18 -
48 ডিভাইড ইয়াতে আমাৰ এই ব্ৰেকেটৰ ভিতৰত থকা ভিতৰত আমাৰ কি আছে এইটো যোগ এইটো পূৰণ এইটো বিয়োগ গতিকে আমাৰ যেহেতু পূৰণৰ কাম আগত হয় গতিকে আমি পূৰণটো আগতে কৰি লম 19 প্লাস তো আমাৰ পূৰণ কৰিলে কিমান হ'ব 12 বিয়োগ 15 এতিয়া আমাৰ এই ব্ৰেকেটৰ কামটো আমি প্ৰথমতে কৰি লম 18 minus 48 ডিভাইড এতিয়া আমাৰ ইয়াত প্ৰথমতে কি কৰিব লাগিব যেহেতু অৰ্ডাৰৰ মতে আমাৰ এডিশনটো প্ৰথমতে আহে সাবট্ৰেকশনৰ আগত গতিকে আমি যোগটো প্ৰথমতে কৰি লম বিয়োগৰ আগত এটো যোগ কৰিম যোগ কৰিলে কিমান হ'ব 9 আৰু 2 যোগ কৰিলে 11 1 কাটি থাকিলে 1 1 2 হাতেকে 3 বিয়োগ 15 এতিয়া আমি প্ৰথম বন্ধনীৰ ভিতৰত থকা এইখিনি বিয়োগ কৰি লম 31 ৰ পৰা 15 বিয়োগ কৰিলে আমাৰ কিমান হ'ব 16 গতিকে প্ৰথম বন্ধনীৰ কাম আমাৰ শেষ হৈ গ'ল এতিয়া প্ৰথম বন্ধনীটো আমাৰ গুছি গ'ল এতিয়া আমাৰ দ্বিতীয় বন্ধনীৰ কাম বাকি থাকিল এতিয়া আমি নেক্সট কৰিম দ্বিতীয় বন্ধনীৰ কাম তো ইয়াতে হৰণ হৈ আছে 16 ৰে 48 হৰণ কৰিলে কিমান বাদ যায় 3 হলে 48 3 হ'ব গতিকে ইয়াতে আমি লিখিম 3 গতিকে দ্বিতীয় বন্ধনী আমাৰ কি হৈ গ'ল গুছি গ'ল এতিয়া নেক্সট আমাৰ তৃতীয় বন্ধনী কৰিম 57 মাইনাস এটো মাইনাস কৰিলে কিমান হ'ব 18 minus 3 গতিকে এটো হ'ব আমাৰ 15 এতিয়া এটো আৰু মাইনাস হৈ আছে এটো মাইনাস কৰিলে হল 2 4 গতিকে আমাৰ आंसर হৈছে 42 তো এনেকৈ আমি স্টেপ বাই স্টেপ আমি অৰ্ডাৰ মতে অংকবিলাক সৰল কৰিম এতিয়া আহিছে অন্য এটা প্ৰশ্নলৈ কি দিয়া আছে প্ৰশ্নটোত যদি হৰণে যোগে বিয়োগ আৰু বিয়োগে পূৰণ আৰু পূৰণে হৰণ প্ৰক্ৰিয়া বুজায় তেন্তে 18 হৰণ 2 পূৰণ 4 বিয়োগ 5 নিৰ্ণয় কৰা গতিকে আমাৰ এইবিলাক প্ৰশ্ন আহি থাকে এনেকুৱা প্ৰশ্ন আহি থাকে গতিকে এইটো আমি সমাধান কৰিম তো প্ৰশ্নটো আমাৰ কি কৈছে হৰণে আমাৰ যোগ বুজাইছে গতিকে এই হৰণ চিহ্নৰ অৰ্থাৎ আমি কি লিখিম যোগ 18 হৰণৰ ঠাইত আমাৰ কিমান হ'ব যোগ কাৰণ হৰণ চিহ্নলে যোগ বুজাইছে এতিয়া এটো 12 তাৰ পিছত কি পূৰণ আমাৰ পূৰণটো ক'ত গ'ল যোগে বিয়োগ বুজাইছে বিয়োগে পূৰণ বুজাইছে আৰু পূৰণে হৰণ বুজাইছে এই পূৰণ মানে আমাৰ কি হৈ গ'ল হৰণ আৰু বিয়োগে পূৰণ বুজাইছে গতিকে এই বিয়োগটো মানে কি হৈ যাব পূৰণ হৈ যাব গতিকে আমি প্ৰথমতে আমাৰ চিহ্নবিলাক আমি চেঞ্জ কৰিলো যেনেকৈ দিয়া আছিল প্ৰশ্নটোৰ সেইমতে আমি চেঞ্জ কৰি ললো এতিয়া আমাৰ মডুলাছৰ আমাৰ বদমাছৰ ধৰ্মমতে আমাৰ প্ৰথমতে কি আহিব হৰণ গতিকে আমি হৰণটো প্ৰথমতে কৰি লম 18 যোগ 4 ৰে 12 হৰণ কৰিলে কিমান হ'ব 3 ইনটু পূৰণ 5 এতিয়া যেহেতু পূৰণৰ কাম আগত হ'ব এতিয়া আমি পূৰণ কৰিম 3 5 গুণ 15 এটো এটা প্লাস কৰিলে হল 33 গতিকে आंसर আমাৰ হ'ব 33 এতিয়া আহিছো আন এটা উদাহৰণলৈ ইয়াতে আমি দুটা প্ৰশ্ন লিখিছো প্ৰশ্নটো দেখাত প্ৰায় আমাৰ একে নিচিনা কিন্তু আমাৰ উত্তৰবিলাক বেলেগ বেলেগ হ'ব কেনে ধৰণে কৰিব লাগে এটা আমি এতিয়া শিকিম তো ইয়াতে আছে আমাৰ 32 হৰণ 4 প্ৰথম বন্ধনী 3 যোগ 5 3 + 5 আৰু ইয়াতে আমাৰ কিমান আছে 32 হৰণ 4 পূৰণ প্ৰথম বন্ধনীৰ ভিতৰত 3 + 5 গতিকে আমি প্ৰথমতে এটো কৰি লওঁ আমাৰ বদমাছৰ নিয়ম মতে আমাৰ ব্ৰেকেটৰ খিনি প্ৰথমতে হ'ব যেটো প্ৰথম বন্ধনীৰ ভিতৰত আছে 32 ডিভাইড 4 এটা আমি এটো প্লাস কৰিলে হল প্লাস কৰিলে আমাৰ কিমান হ'ব 3 + 5 মানে 8 এটা আমি ব্ৰেকেট দি দিলো এতিয়া এটো ব্ৰেকেট মানে আসলতে আমাৰ এটো পূৰণ বুজায় ব্ৰেকেট মানে আমাৰ এটো পূৰণ বুজায় গতিকে আমি এটো পূৰণ কৰিলে কিমান হ'ব 4 গুণ 32 এটো আমাৰ ডিভাইড কৰিলে এটা কিমান হ'ব ডিভাইড কৰিলে হ'ব আমাৰ এটো 1 আমি এটো ব্ৰেকেট থকা কাৰণে প্ৰথমতে এটো ডাইৰেক্ট আমি পূৰণ কৰি দিছো এটো এতিয়া আমি এটোলৈ আহিছো আমাৰ প্ৰায় দেখাত একে ধৰণে হৈ আছে এটা ব্ৰেকেটৰ এটো পূৰণ হৈ আছে এটা আমি পূৰণ চিটো ইয়াতে দি দিছে এতিয়া এটো যদি আমি সমাধান কৰো 32 ডিভাইড 4 ইনটু প্ৰথম বৰ্ণৰ ভিতৰত থকা কামটো প্ৰথমতে আগত 3 + 5 কৰিলে কিমান হ'ব আমাৰ 8 এতিয়া চা বদমাছৰ নিয়ম মতে আমাৰ পূৰণৰ আগত হৰণটো আহি যায়
গতিকে এই পূৰণৰ আগত আমাৰ কি হ'ব হৰণৰ কামটো আগত হ'ব গতিকে আমি হৰণ কৰিলে কিমান হ'ব 4 ৰে 32 হৰণ কৰিলে 8 এতিয়া পূৰণ 8 8 গুণ আমাৰ কিমান হয় 64 এসা ইয়াতে আমাৰ आंसर ওলাইছে 1 কিন্তু এইটোৰ ক্ষেত্ৰত আমাৰ आंसर ওলাইছে 64 কিন্তু প্ৰশ্নটো আমাৰ দেখাত প্ৰায় একে নিচিনাই গতিকে আমি ক'ব গ'লে কি হ'ল ইয়াতে যেনেকৈ আমাৰ এইটো ব্ৰেকেট আছিল ব্ৰেকেটৰ লগত ইয়াতে 4টো পূৰণ হৈ আছে মানে একেলগে আছে সেই কাৰণে যেহেতু আমাৰ অৰ্ডাৰৰ বস্তুটো আমাৰ প্ৰথমতে আহি যায় সেই কাৰণে আমাৰ এইটো কি হ'ব এইটো একেলগে বুজাব সেই কাৰণে 4 গুণ আমাৰ এইটো 32 আমি ইয়াতে ডাইৰেক্টলি লিখি দিম আৰু ইয়াৰ ক্ষেত্ৰত আমাৰ কি হ'ব ইয়াতে যেহেতু পূৰণ চিহ্নডাল আছে গতিকে আমাৰ এইটো যোগ কৰাৰ পিছত এইটো হ'ল এইখিনি অহাৰ পিছত আমাৰ এতিয়া বডমাছৰ নিয়ম মতে আমাৰ ডিভিজনটো আমাৰ আগত আহি যায় সেই কাৰণে আমি ডিভিজনটো আগতে লিখ কৰিছো এইটো আমাৰ এইটো হ'ব 64 आंसर গতিকে এইটো হ'ব আমাৰ ইম্পৰ্টেন্ট এটা কোৱেশ্চন হয় এনেকুৱা কনফিউজন হ'ব পাৰে এইটো আপোনালোকে ক্লিয়াৰ কৰি ল'ব এতিয়া আন এটা ইম্পৰ্টেন্ট কোৱেশ্চনলৈ আহিছো এইটো আমাৰ অংকটো দেখাত একেবাৰে সহজ যেন লাগি আছে তো আমি এইটো কেনেকৈ কৰিম এটা 5 ডিভাইড 5 ডিভাইড 5 ডিভাইড 5 গতিকে এটা হৰণ চিন আছে গতিকে আমি এইটো কেনেকৈ কৰিম প্ৰথমতে চাই লওঁ এতিয়া আমি এইটো লেফট ফালৰ পৰা ল'ম না ৰাইটৰ পৰা ল'ম যদি আপোনালোকে ৰাইটৰ পৰা কৰে এইটো কি হ'ব 5 ৰে 5 ডিভাইড কৰিলে কিমান হয় 1 1 ৰে 5 ডিভাইড কৰিলে কিমান হ'ব এটা আমাৰ আছে 1 ৰে 5 ডিভাইড কৰিলে আমাৰ 5 হয় আৰু এইটো হৰণ হৈ আছে 5 ৰে 5 ডিভাইড কৰিলে 1 হয় গতিকে আমাৰ आंसर ওলাব লাগে 1 কিন্তু আমাৰ এইটো ভুল এইটো আমাৰ ৰং প্ৰসেস গতিকে আমি কৰিব লাগিব আমি লেফট সাইডৰ পৰা ডিভাইডটো আমি লেফট সাইডৰ পৰা হে কৰি যাব লাগিব গতিকে আমাৰ এইটো প্ৰক্ৰিয়া কি হৈছে ভুল যদি আমি শুদ্ধকৈ কৰিব লাগে তেতিয়া হলে আমি এইটো বাও ফালৰ পৰা আমি যাব লাগিব লেফট হ্যান্ড সাইডৰ পৰা এটা আমি যদি এইটো হৰণ কৰো 5 ৰে 5 হৰণ কৰিলে কি হয় 1 হৰণ 5 এইটো আমি 1 বাই হৰণৰ ঠাইত আমি তলত লিখি দিলো এইটো 1/5 হল হৰণ 5 1 by 5 হৰণটো যদি আমি পূৰণ কৰি দিও এটো আমাৰ কি হ'ব 1 by 5 হ'ব কাৰণ হৰণটো পূৰণ কৰিলে আমাৰ ইয়াতে আমাৰ হৰটো 1 হৈ আছে 1 টো ওপৰত গুচি যাব গতিকে এটো আমাৰ হৈ যাব 1 by 5 গতিকে এতিয়া যদি আমি এটো পূৰণ কৰো 1 1 গুণ 1 5 5 গুণ 25 গতিকে আমাৰ ৰাইট आंसर হ'ব 1 by 25 আমি ভুলকে কৰতে আমাৰ কিমান आंसर ওলাইছিল 1 ওলাইছিল তো আমাৰ আসল যেটো শুদ্ধ आंसर হ'ব এটো 1 by 25 হ'ব आंसर গতিকে আমি হৰণে হ'ব পূৰণ হয় আমি এটো লেফট সাইডৰ পৰা হে আমি এটো কৰিব লাগিব এটো হৈছে মানে শুদ্ধ প্ৰক্ৰিয়া এতিয়া এসো আনটা প্ৰশ্ন লয় এটো অলপ আমাৰ দীঘলীয়া প্ৰশ্ন হৈ আছে প্ৰায় গোটেইখিনি ইয়াতে আমাৰ অৰ্ডাৰখিনি ইয়াতে প্ৰায় সময় আছে তো আমাৰ প্ৰশ্নটো কি আছিল দ্বিতীয় বন্ধনী 1 + 6 আমাৰ ইয়াতে হেনুকুলাম অৰ্থাৎ 12 ব্ৰেকেটছ আছে তাৰ পিছত প্লাস প্ৰথম বন্ধনীৰ ভিতৰত 14 / 7 / 2 ব্ৰেকেট ক্লোজ প্লাস 5 * 2 স্কয়ার প্লাস 2 * 2/√16 এই প্ৰশ্নটো আমাৰ এতিয়া দিয়া আছে আমি বডমাছৰ নিয়ম মতে অংকটো স্টেপ বাই স্টেপ কৰি লম তো আমাৰ ফাৰ্স্ট স্টেপ প্ৰথম আমাৰ নিয়ম আছিল আমাৰ 12 ব্ৰেকেটছ গতিকে ইয়াতে আমাৰ ইটো 12 টো আছে 1 + 6 এটো আমি প্ৰথমতে কৰি লম 1 + 6 মানে আমাৰ কিমান হ'ব 7 প্লাস আমি এটা স্টেপ বাই স্টেপ কৰি লম দীঘলীয়া প্ৰসেস হ'ব আৰু শৰ্ট প্ৰসেসত কেনেকৈ কৰে আমি পৰৱৰ্তী ভিডিঅ'ত এটা আমি দেখুৱাই দিম তো ইয়াতে আমাৰ এইটো প্ৰথম বন্ধনী এইটো আমাৰ 14 / 7 / 2 দ্বিতীয় বন্ধনী প্লাস 5 * 2 স্কয়ার প্লাস 2 ব্র্যাকেট ক্লোজ * 2/√16 দ্বিতীয় বন্ধনী ক্লোজ আমি এটা স্টেপ কৰি আছো আমি পিছত গোটেই নিয়মখিনি শিকিলে আমি শর্টকাট নিয়মত কৰিব পাৰিম কিন্তু প্ৰথমতে আমি গোটেই কনসেপ্টখিনি আমি ক্লিয়াৰ কৰি লম তো ইয়াতে এতিয়া আমাৰ 12 ব্ৰেকেটৰ কাম হৈ গল এতিয়া আমাৰ প্ৰথম বন্ধনীৰ কাম ইয়াতো আছে তাৰ পাছত ইয়াত আছে গতিকে এটো আমি প্ৰথমতে এতিয়া কৰি লম দ্বিতীয় বন্ধনী 7 প্লাস এটো আমাৰ প্ৰথম বন্ধনীৰ ভিতৰত ইয়াতে ডিভাইড আছে দুটা গতিকে আমি প্ৰথমতে যেটো উদাহৰণ লৈছিলো আমি বাওফালৰ পৰা কৰিব লাগে গতিকে আমি এটো কৰিম 7 ৰে 14 হৰণ কৰিলে কিমান হয় 2 হয় এটো হৰণ কিমান থাকিলে 2 প্লাস 5 এটো আমি এতিয়া কৰিম 5 * আমাৰ এটো কি আছে স্কয়ার আছে গতিকে আমাৰ অৰ্ডাৰ মাল্টিপ্লিকেশনৰ ওপৰত আছে গতিকে অৰ্ডাৰটো আমি প্ৰথমতে কৰি লম এইবিলাক স্কয়ার বা ৰ এইবিলাক থাকিলে আমাৰ প্ৰথমতে হৈ যায় গতিকে আমি এটো স্কয়ার কৰি লম 5 * 2 স্কয়ার মানে আমাৰ কিমান হ'ব 4
plus 2 bracket into 2 by root over 16 bracket close. এতিয়া আমাৰ প্ৰথম বন্ধনীৰ কাম এতিয়া সম্পূৰ্ণ হোৱা নাই গতিকে 7 প্লাস এটো 2 ৰে 2 হৰণ কৰিলে কিমান হয় 2 divided by 2 equal to 1 প্লাস এটা প্রথম বন্ধনীর ভিতৰত আমাৰ এটো পূৰণ হৈ আছে এটো যোগ হৈ আছে গতিকে যোগৰ আগত আমাৰ পূৰণটো হয় গতিকে পূৰণটো আমি কৰিলাম 5 4 গুণ 20 যোগ 2 হৰণ 2 by root over 16 এতিয়া এটো আমাৰ 7 plus 1 কৰিলে আমাৰ 8 হ'ব তাৰ পিছত এটো আমাৰ প্ৰথম বন্ধনীৰ কাম 20 plus 2 কৰিলে আমাৰ কিমান হ'ব 22 into 2 এতিয়া এই পূৰণখিনি কৰাৰ আগতে আমি ৰুট ওভাৰ যেটো আমি আগতে পাম গতিকে ৰুট ওভাৰৰ কামটো এতিয়া আমি কৰি লম ৰুট ওভাৰ 16 মানে আমাৰ কিমান হয় 4 আৰু আমাৰ এটো দ্বিতীয় বন্ধনী প্লাস 8 প্লাস এতিয়া আমাৰ এটো কটা কটা যায় 2 ৰে 4 2 বাৰ যায় আৰু 2 ৰে 22 11 বাৰ যায় গতিকে আমাৰ ইয়াতে কিমান থাকে এটো 11 এটা এটো প্লাস কৰা এটা হ'ব আমাৰ 19 গতিকে আমাৰ आंसर হ'ব 19 তো আমি এই গোটেই প্ৰসেসটো যদি আমি সিম্পল প্ৰসেস কৰিব বিচাৰো যেতিয়া আপোনাৰ কনসেপ্টখিনি ক্লিয়াৰ থাকিব তেতিয়া আপোনালোকে নিশ্চয় শৰ্ট ফৰ্মত কৰিব পাৰিব এনেকৈ এটো যদি আমি ডাইৰেক্টলি কৰো 1 + 6 আমাৰ যেটো বাৰ বন্ধনী আছে গতিকে 7 হৈ গল তাৰ পিছত প্লাস আমাৰ প্ৰথম বন্ধনী কাম আগত আৰু লেফট সাইডৰ হৰণটো প্ৰথমতে আগত কৰিব লাগে হাতেৰে 14 হৰণ কৰিলে 2 বাৰ যায় আৰু 2 ৰে 2 হৰণ কৰিলে 1 হয় গতিকে আমাৰ এতে কি হৈ যাব 1 আহি যাব তাৰ পিছত প্লাস আমাৰ এটো প্ৰথম বন্ধনীৰ ভিতৰত আছে আৰু এটো আমাৰ 2 স্কয়াৰ আছে গতিকে আমাৰ 2 স্কয়াৰ মানে কিমান হয় আমাৰ 4 হয় আৰু 4 আৰু 5 পূৰণ কৰিলে আমাৰ 20 হয় তাৰ পিছত যোগ হয় যোগ 2 কৰিলে 20 ৰ লগত 22 হ'ব গতিকে এটো 22 হৈ গল আমাৰ পূৰণ এটো ৰুট ওভাৰ 16 আমাৰ কিমান হয় 4 হয় এটো দ্বিতীয় বন্ধনী এখিনি যদি এটা সৰল কৰা 7 + 1 মানে 8 প্লাস এটো কটা কটি কৰিলে আমাৰ 11 হয় গতিকে আমাৰ এটো आंसर কিমান হয় 19 যেতিয়া সিম্পল প্ৰসেসখিনি আপোনালোকে জনা থাকে তেতিয়া হলে আমি শৰ্ট ফৰ্মত অতি সোনকালে আমি মানটো উলিয়াব পাৰিম তো এনেদৰে কৰা হয় তো বন্ধুসকল আজি আমি বদমাছ পদ্ধতিৰে কেনেকৈ সিম্পলিফিকেশন কৰিব পাৰি হেতু শিকিলো তো আমি ইয়াতে আজি স্টেপ বাই স্টেপ কৰিছো মানে বেসিক্স নলেজখিনি আমি যে লৈছো আৰু কেনেকৈ কম সময়ৰ ভিতৰত আমি শৰ্টকাট পদ্ধতিৰে কৰিব পাৰি হেতু আমি পৰৱৰ্তী ভিডিঅত আপোনালোকক আগলৈ লৈ আহিম তো আজিলৈ ইমানে ধন্যবাদ